নমস্কাৰ সকলোলৈকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে কাঠ আলুৰে মাছৰ জোলৰ ৰেচিপি লৈ আহিছোঁ। আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। কাঠ আলুৰে মাছৰ ৰেচিপিৰ বাবে কাঠ আলুকেইটা বাকলি গুচাই ল'ব আৰু তাৰ পিছত টুকুৰা টুকুৰ কৰি কাটি ল'ব আৰু মাছখিনিত নিমখ হালধি সানি ল'ব। কেৰাহী গৰম কৰি তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে নিমখ হালধি সানি ৰখা মাছকেইপিচ ৰঙচুৱা কৰি ভাজি উঠাই ৰাখিব। যদি আপোনালোকৰ মোৰ এই ৰেচিপিটো ভাল লাগে, ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। সেই মাছ ভজা তেলতে মিহিকৈ কাটি লোৱা পিঁয়াজ আৰু খুন্দি লোৱা আদা নহৰুখিনি দি আদা নহৰু আৰু পিঁয়াজৰ কেঁচা গন্ধ গুচি যোৱালৈকে ভাজি তাত কেঁচা জলকীয়া এটা দি দিব আৰু তাৰপিছত একেলগতে কাঠ আলুখিনি দি ভালকৈ ভাজি সোৱাদমতে নিমখ হালধি দি পুনৰ ভালকৈ 5 মিনিটমান সময় ভাজিব লাগিব। এতিয়া তাত জোখমতে উতলা গৰম পানী দি ঢাকনি লগাই কাঠ আলুখিনি সিজিবলৈ দিব লাগিব আৰু তাৰপিছত তাত ভাজি ৰখা মাছখিনি দি পুনৰ ঢাকনিখন লগাই কাঠ আলুখিনি ভালকৈ কোমল হোৱালৈকে ঢাকি ৰাখি 2 কাঠ আলু ভাঙি দি দিব আৰু ভালকৈ মিহলাই জলখন ঘন হোৱাত তাত কেঁচা ধনিয়া পাত কাটি গেছৰ জুই নুমাই দিব আৰু নমাই গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিব। ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।